3 মাইক টেষ্ট হেল্ল 1 2 3 আৰু ৰূপমা আজি ৰূপমা আৰু মই একেলগে ব্লগ ষ্টাৰ্ট কৰিম ৰূপমা চাই ফেলে আৰু আমি এতিয়া গৈ আছোঁ আজি ব্লগটো পুৰা ধামাকেদাৰ ব্লগ হ'ব কাৰণ আপোনালোকে দেখাই পাইছে প্ৰথমতে কি হৈছে গোটেইখিনি কাহিনী ধুনীয়াকৈ কৈছোঁ আপোনালোকক নতুন বাইকৰ আজি ফুল এক্সাইটমেণ্টত আমি এতিয়া গৈ আছোঁ KTM 6 মাইল জয়নগৰত তাতে গৈ ধুনীয়াকৈ ধামাল কামাল আৰু মালামাল হ'ব আৰু লগতে শামিম দাকো লগ ধৰিব যে শামিম দা যে আমি বেংগলোৰত যেতিয়া কন্যাকুমাৰী ৰাইড কৰি আহোঁতে যেতিয়া বেংগলোৰত আছিলোঁ শামিম দা আৰু ঘৰত আছিলোঁ শামিম দা আহিছে গুৱাহাটীত আমি এতিয়া লগ ধৰিম এতিয়া অলপমান পিছত তেওঁ কণ্টেক্ট কৰিছোঁ তেওঁ আহিব KTM 6 মাইলৰ লগে চ' হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এতিয়া গৈ আছোঁ নতুন বাইক और चाबी ले लिया हाथ में इपिने आइबर बाइक আছে আইবৰ বাইকটো মই যোৱাকালি ৰাখি কিনে ৰাখ দিয়া নাই বাইকখন মানে পূজাৰ বন্ধ থাকিল মাজতে সেইটো কাৰণে অলপ কুৰিয়াৰ আহোঁতে দেৰি গ'ল পাৰ্চ আহি পাব আৰু অহা সপ্তাহ এইটো সপ্তাহতে আহি যাব লাগে মোৰ বসন্তী 2.0 আৰু বসন্তী 2.0 অহাৰ লগে লগে ধামাকেদাৰ ৰাইড ষ্টাৰ্ট হৈ যাব আৰু তাৰ আগতে এইকেইদিনতে আৰু কিবা কিবি ৰাইডৰ প্লেন আছে টাইম হৈ গ'ল এতিয়া গধূলি 4:10 খাতাৰনাক যাম এতিয়া যদি চিধা যাওঁ এইফালে যদি যাওঁ আকৌ ভাঙাগড় কিনে এনেকৈ ঘূৰি আহিব লাগিব গণেশগুৰিলৈকে এইটো পাছপৰ্ট অফিচৰ ওচৰত মানে আকৌ এইফালে দেখোন খাতাৰনাক গাড়ী হিলাই নাই অ' মাই গড কি যাম কি কৰা যায় ৰূপম এইফালে গাড়ী হিলাই নাই দেখোন এইখিনি ৰাস্তা ঘাটে শিল পেলাই থৈ দিছে না সেইটো কাৰণে জামটো লাগছে এই ৰাস্তাতে শিল বালু মানে পেলাই থৈ দিছে কি যাম আছে গৈছে এখন মই খোজকে লৈ যাওঁ এইটো চাওক না কাণ্ড এনেকৈ ৰাস্তা ঘাট এনেকৈ বালি পেলাই নেকি ৰাতি কৰিব লাগে এইবিলাক কাম দিনতে পূৰা ৰাস্তাতে বালি পেলাই দিছে পূৰা ৰাস্তা ব্লক কিবাকৈ যুঁজি গৈ দিছপুৰৰ ব্ৰিজটো নতুন ব্ৰিজৰ তলত আহি পালোঁ বাপৰে বাপ খাতাৰনাক ভয়ানক দাৰাউনি যাম আৰু এইফালে দেখা পাইছে আপোনালোকে ব্ৰিজটো কমপ্লিট হৈছে আৰু ওপৰত কালাৰ কৰি আছে বেলেগ বেলেগ ঠাই যেন লাগিছে ন ঘপকৈ এইটো ব্ৰিজটো কিন্তু বহুত স্পীড বনাইছে বহুত ফাষ্ট হৈছে KTM 6 মাইল আৰু ইয়াতে যিহেতু মই এজন বাইক লাভাৰ আৰু ইয়াতে আজি এটা নতুন বাইক লঞ্চ হ'ব বাইকটোৰ নাম হ'ল KTM RC 200 Gen 2 এইটো নতুনকৈ লঞ্চ হৈছে RC 200 আগতো আছিল কিন্তু এতিয়া নতুন জেনেৰেশ্যন 2 আহিছে আপোনালোকক দেখুৱাম ধুনীয়া খাতাৰনাক লুকছ এইপিনে ৰূপম আছে আৰু কোনোবা চবেই আহিছে এইপিনে KTM 6 মাইল আৰু খাতাৰনাক লুকছৰ লগত নতুন পাৱাৰফুল পাৰফৰ্মেঞ্চৰ লগত আহিছে বাইক আপোনালোক দেখুৱাই আছোঁ বাইক এইটো বাইক নহয় এটা হেলমেটৰ দোকান এইটো অৰেঞ্জ মেন আৰু এইফালে পূৰা বাইক ৰেডি হৈ আছে অলপমান পিছতে ইয়াৰ আনবক্সিং হ'ব পূৰা ধামাকাদাৰ অ' মাই গড ভয়ানক দুৰ্ঘটনা ৰাজেশ দাৰ ইয় মানুহ এনেকৈ এক্সিডেণ্ট হ'লে কি এনেকৈ কি ওলাই মলম চলম ওলাই ন আমি ব্লগাৰ বোলে কেমেৰা ওলাব আগত ৰাজেশ দা আহি কিনে এটা মজা কথা কৈছে ৰাজেশ দা মোক সুধিছে তোমালোকৰ আবু আছেনে নাই আবু মই ক'লোঁ কি আবুৰ ফুল মিনিংটো ৰাজেশ দাই ক'ব মই নকওঁ মই ক'লোৱে অলৰেডি কিন্তু অল আছাম ব্লগাৰ ইউনিয়ন আবু বনাম বুলি ভাবি আছোঁ এটা আবু আপোনাক প্ৰেচিডেণ্ট ৰাখিম আবু যে আমাৰ কণ্টেক্ট পিছতে ধামাকা হৈ আছে আৰু মই এতিয়া মোৰ মোবাইলটো সমীৰণক গতালোঁ সমীৰণক এতিয়া মই চিনেমাটিগ্ৰাফীৰ হেৰি দিলোঁ দায়িত্ব দিলোঁ জেণ্টেলমেন গুড ইভিনিং নমস্কাৰ জনালোঁ আৰু ইয়াতে উপস্থিত থকা সকলোকে ধন্যবাদ আৰু আপোনালোকে গমে পাইছে যে আজি আমাৰ RC 200 KTM তৰফৰ পৰা RC 200 লঞ্চ হ'বলৈ গৈ আছে আৰু ইয়াৰ আগত যিখন RC 200 আছিল 2012ত লাষ্ট RC লঞ্চ হৈছিলে তাৰপিছত ইমান দীঘলীয়া এটা গেপৰ পিছত আজি লঞ্চ হ'বলৈ গৈ আছে RC 200 জেনেৰেশ্যন 2 বহুত ডিফাৰেঞ্চ আপোনালোকে দেখাব পাব অলপমান পিছতে আপোনালোক দেখাম ইয়াৰ লুকছটো আৰু পাৰফৰ্মেঞ্চ চাব যাওঁ যদি ইয়াৰ লুকছ চাব যাওঁ বহুতখিনি চেঞ্জেছ অনা গৈছে এই RC 200 জেনেৰেশ্যন 2খনত আৰু আজি আৰু লগতে আৰু এটা কথা যে নৰ্থ ইষ্টত প্ৰথম আমাৰ ইয়াতে KTM 6 মাইলতে আজি RC 200 লঞ্চ হ'ব আৰু সকলোকে ধন্যবাদ জনাইছোঁ আৰু নাজদা আছে নাজদাৰ লগত 5 4 3 2 1 চ'
সো ফাইনালি আপোনালোকে দেখা পাইছে ফাৰ্ষ্ট লুকছ সব এটা আছে এইটো সিলভাৰ অৰেঞ্জ আৰু ইফালে এটা আছে এইটো ব্লেক অৰেঞ্জ Yes. Okay, 1 2 3 Wow. Happy birthday KTM RC. মই হাবলা দিলো কাৰণ প্লিজ কৰি যাইছো টেষ্ট আছে না KTM ৰ কেক ভেৰি টেষ্টি চাও মই লও আমাৰ ভাই খোৱাটোৱে মেইন কাণ্ডা লগত আহিলে খাব পাৰো যিমান পাৰো যিমানে খায় বঢ়িয়া গুড দিয়া দিয়া क्या है टन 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 ढिशा ফাৰ্ষ্ট হয় এটা ডাব্বা লৈ লৈছোঁ অলপমান পিছত আৰু এটা ল'ম তো ওজন অলপ আগতে খাইছিলে এটা আৰু খালে KTM শ্ব'ৰুমত অকল ময়ে আছোঁ ময়ে খাই থাকোঁ গোটেই ময়ে খাই থাকোঁ আৰু বেলেগ মানুহে এতিয়া বাইকখনত আপোনালোকক অকণমান ফিচাৰ্ছ কম মই একদম আগৰ পৰা ৰাজদা কি চেঞ্জ হৈছে একফালে বৰ্তমান টোটেলি আপোনাৰ ডিজাইনটো এৰোডাইনামিক ডিজাইন এৰোডাইনামিক ডিজাইন গোটেই আগৰখিনি ইনস্পায়াৰ্ড বাই MotoGP MotoGPৰ পৰা ইনস্পায়াৰ্ড হৈছে গোটেইখিনি ডিজাইন চেঞ্জ হৈ গৈছে গোটেই ডিজাইন চেঞ্জ হৈছে হেডলাইটটো চাব পাৰে হেডলাইটটো আগতে আছিলে হেলোজেন LED আৰু এইটো ইণ্ডিকেটৰ প্ৰজেক্টৰ আছে আছিলে এতিয়া হৈ গ'ল LED এতিয়া ইণ্ডিকেটৰটো ডাইৰেক্টলি ইয়াতে লগাই দিছে attach হৈ গ'ল ওলাই থকা চিষ্টেম নাই ওলাই থকা system ক'ৰবাত লাগিলে বহুত ভাঙা দেখা পোৱা যায় ইণ্ডিকেটৰটো ইয়াতে পুৰা একদম ভিতৰতে আছে চলি দিয়কচোন এখন ইণ্ডিকেটৰটো এইটো চাওক দেখা পাইছে টেনশ্যন নাই মানে একদম ইয়াৰ লগতে লাগিছে বহুত ধুনীয়া লাগিছে ডিআৰএলটো দিয়া হৈছে আৰু চিটটো আগতকৈ বহুত বেছি কমফৰ্টেবল কৰিছে মানে চিটটো আপোনাৰ স্প্লিট কৰিছে আৰু ডাঙৰ কৰিছে ঠিক আছে আৰু টেংকৰ ডিজাইন টেংকটো আগৰ যিটো RC 200 আগৰ যিখন আছিল 7 লিটাৰ আছিল 9.5 লিটাৰ 9.9 লিটাৰ হৈ গ'ল 13.7 লিটাৰ আৰু আপোনাৰ দেখা পাব আগতে RC 200 ডিসপ্লে নাছিল সো নরমাল আপোনাৰ মিটাৰ আছিল নরমাল মিটাৰ ডিসপ্লে কৰি দিলে 250 এডভেঞ্চাৰৰ নিচিনা আৰু লগতে দেখিছে এইটো স্প্লিট মানে দুটা ফ্ৰেম কৰি দিলে আগতে সিঙ্গল ফ্ৰেম একেলগতে আছিল এতিয়া যদি এইটো কিবা কাৰণত যদি এইটো প্ৰবলেম হয় এইটো কাৰণে বহুত লাইট ওয়েট হৈ গ'ল লাইটৰ হৈ গৈছে বস্তুটো স্প্লিট ৰিলিজ ফ্ৰেম বুলি কোৱা হয় এইটো আৰু আপুনি ইয়াতে সুপাৰ মোটো মোড দিয়া হৈছে মানে ডুৱেল ABS চেনেলে হয় সুপাৰ মোটো মোড হলে কি হয় আপুনি এটা ABS পিছৰটো বন্ধ কৰি পিনে আপুনি চলাব পাৰে আচ্ছা আচ্ছা ইচ্ছা কৰিলে দুটাই অন কৰি দিব পাৰে ইচ্ছা কৰিলে এটা অন কৰি দিব পাৰে এনেটো দুটাই চলি থাকে যদি অন কৰে তেনেহলে এটা অফ হৈ যাব এটা বুঝা আৰু ওভাৰঅল মানে গোটেইখিনি বাইকৰ পাৰফৰমেন্স আগতকৈ বহুত বেছি বেটাৰ কৰাইছে মানে যোনটো পুৰণা আছিল তো আপোনাৰ কাৰ্ভ বনাইছে কাৰ্ভ ষ্টাইলত বনাইছে হয় আৰু লগতে আপোনাৰ ইয়াৰে যোনটো এয়াৰ ফিল্টাৰটো আগতে অলপ সৰু আছিল এটা 40% লাৰ্জাৰ 40% লাৰ্জাৰ কৰিছে বনোৱা হৈছে এয়াৰ বক্সটো আগতকৈ ডাঙৰ আছে আৰু মানে ওভাৰঅল বাইকখনৰ গোটেইফালে আপোনালোকে দেখা পাইছে আগতকৈ মানে বহুত ডেভেলপ কৰা হৈছে পাৰফৰমেন্স ৱাইজ চাওক বা গোটেইখিনি ওভাৰঅল বহুতখিনি ডেভেলপ কৰি এইখন মানে নিউ জেনেৰেশ্যন 2 RC 200 এইটো লঞ্চ কৰা হৈছে আপোনালোকৰ ওচৰত সবতকৈ ইম্পৰ্টেণ্ট বস্তু এইখন বাইকৰ মোৰ এইটো বস্তু ভাল লাগিছে এইটো এডজাষ্ট কৰিব পাৰি আপোনাৰ হেণ্ডেলটো আপোনাৰ হাইট অনুযায়ী এটা আপুনি বহি ধুনীয়াকৈ এই হেণ্ডেল বাৰডাল দেখা পাইছে এইটো আপুনি ওখ ডাউন ধুনীয়াকৈ আপোনাৰ হাইট হিচাপত আপুনি যেনেকুৱা কমফৰ্টেবল যেনেকুৱা হিচাপত আপুনি চলাই ভাল পায় সেইটো হিচাপত এই হেণ্ডেল বাৰডাল ওখ মানে আপ ডাউন কৰিব পাৰে এই বস্তুটো মোৰ সবতকৈ বেছি ভাল লাগে ক্লিপ অন হেণ্ডেল বাৰ বুলি কোৱা হয় এইটো কেনেকুৱা ফিল কেনেকুৱা বহি একদম মজা বঢ়িয়া পুৰা একদম ওভাৰঅল বহি পেলাই বেয়া লগা নাই অলপমান চলাই চাব গ'লে ভালকৈ কিন্তু এতিয়া ৰাতি গ'ল 8টা বাজি গ'ল দিনত কালি ন কালি নেক্সট এটা মই ভিডিঅ' ধুনীয়াকৈ এইটো চলাই পেলাই এইটো মানে একদম ধুনীয়াকৈ মটো ব্লগ কৰি এইটো এক্সপিৰিয়েঞ্চ কম আপোনালোকক কেনেকুৱা লাগে চলাই খালি চলাই পাৰিম নেকি আন্ধাৰ চলালে আকৌ শ্বট ল'ব আৰু এইখন বাইকত মোক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব ইফালে আমাৰ নৰ্থ ইষ্টৰ ফাৰ্ষ্ট কাষ্টমাৰ আকাশ দা আছে আৰু এইফালে আশিষ ভাই আছে কংগ্ৰেচুলেশ্যনছ থ্যাংক ইউ কংগ্ৰেচুলেশ্যনছ থাকিল ফাৰ্ষ্ট কাষ্টমাৰ নৰ্থ ইষ্টৰ ফাৰ্ষ্ট কাষ্টমাৰ দুজনে
আপুনি ব্লেক কালাৰটো লৈছে ন ব্লেক চিলভাৰ ব্লেক অৰেঞ্জ চিলভাৰ প্ৰগ্ৰেমখিনি গোটেই শেষ হ'ল ধুনীয়াকৈ আমাৰ বাইক লঞ্চৰ কাৰ্যসূচী শেষ হ'ল এতিয়া এইখন বাইক মই এতিয়া এইখন চাই লওক অভাৰঅল এতিয়া পোহৰটো ইয়াতে ইমান এটা ভাল নাহিব পাৰে এতিয়া এইখন মই চলাম নতুন RC 200 ফাৰ্ষ্ট টাইম মই এতিয়া চলাম এইখন অকণমান পোহৰত গৈ আপোনালোকক মই ধুনীয়াকৈ তেল আছে নাই ভাই awesome wow খাতাৰনাক ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মানে চিটিং পজিশ্যনটো ভাল লাগিছে বেছি একদম হালিব নালাগে ধুনীয়া লাগিছে চিটিং পজিশ্যনটো বহি পেলাই আৰু চিটটো মানে মই বহুত বেছি কমফৰ্টেবল পাইছোঁ বহি ভাল লাগিছে 6টা গিয়াৰৰ লগত ফুল পাৱাৰ ব্ৰেকিংটো ভাল পিলিয়নো আছে মোৰ লগত পিলিয়নৰ ফিডবেক তাতে ল'ম গৈ কিনে কেনেকুৱা পাইছে বহি পেলাই অভাৰঅল মোৰ চলাই বেয়া লগা নাই আমি আহি পালোঁ এতিয়া ছায়েন্স মিউজিয়াম এইটো হ'ল ছায়েন্স মিউজিয়ামৰ গেট হয় ইয়াতে অলপ পোহৰ আছে যে সেইকাৰণে ইয়াতে ৰখি দিলোঁ আৰু অভাৰঅল মোৰ চলাই পেলাই বঢ়িয়া লাগিছে মানে ইমান হালিব নালাগে এনে দেখাত বাইক এনেকুৱা টাইপৰ বাইক দেখিলে মানে মানুহ ভাবে বহুত বেছি হালিব লাগে কিন্তু এইটো হালিব লগা হোৱা নাই ধুনীয়া একদম আৰু আগৰ যিটো এইটো বস্তুটো মোৰ বহুত বেছি ভাল লাগিছে আগৰ হেডলাইটৰ যিটো এটা ষ্টাইলটো ধুনীয়া লাগিছে একদম কমপ্লিট চেঞ্জ এইটোতো ক'বই নালাগে এইটোতো বেষ্ট ভাল লাগিছে আৰু এইটো হালা কৰা যে মই ক'লোঁ আৰু আপুনি এইটো এডজাষ্টো কৰিব লাগে তেতিয়া ক'লোঁ আৰু এই বস্তুটো মোৰ বহুত বেছি ভাল লাগিছে ছাইডত ওলাই থকা নাই তেতিয়া কি হয় বহুত বেছি কি হয় কি ভাঙা চান্স থাকে আৰু পিলিয়ন কমফৰ্টেবল কেনেকুৱা পিলিয়নৰ কেনেকুৱা ফিডবেক পিছফালে বহি মানে মই ভিতিত বহিছোঁ ভিতিত মানে লেডাৰৰ আছে মানে কাপোৰৰ আছে ন মই অলপ কমফৰ্টেবল ভাল কমফৰ্টেবল মানে বহনটোতো এনেকৈ লাগিছে যে ভিতিতে বহিছোঁ কমফৰ্টেবলটো আছে ন আমাৰ পিলিয়নে হেলমেট লগাইছে চাওক কিমান আমি ছেফটি মেইনটেইন কৰোঁ ভাল লাগিছে তুমি চলাবা নেকি এবাৰ যাওঁতে হা চলোৱা ব'লা এবাৰ পিলিয়নে চলাব আমাৰ ভাই ধীৰে ধীৰে চলা না এতিয়া মই পিছফালে বহি পেলাই পিলিয়নৰ মানে পিছফালে বহিলে কেনেকুৱা লাগে ফিলটো সেইটো মই ল'ম এতিয়া এইবাৰ আমাৰ ডি ব্লকছে চলাব মই পিছফালে বহি আছোঁ চাব এতিয়া কেনেকৈ নহওক চাওক এইটো ধেমালি নহয় কিন্তু এই ওপৰৰ পৰা বাইকটো নোহাই নাই খাতাৰনাক বঢ়িয়া মজা চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত এটা কিবা এটা ৰাইডটো আপোনালোকে দেখাব হ'ব পাৰে সেইকাৰণে মই এখন বেলেগ বাইক লৈ এইবাৰ ৰাইডটো কৰিম বুলি ভাবিছোঁ আপোনালোকে বেলেগ বাইক কি নেক্সট ভিডিঅ'তে গম পাব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ লগ পাম নতুন ভিডিঅ' নতুন জেগা লগত তিল দেন টাটা বাই বাই আৰু এইখন বাইকত মোক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি কয় এইখন বাইক মই নলওঁ গালি দিব লম এইখন বাইক ভাল লাগছে